আপুনি যদি কেশ সেগমেন্টত সুইং ট্রেডিং কৰিব বিচাৰে আজিৰ এই ভিডিওটো হ'ব আপোনাৰ কাৰণে। নমস্কাৰ, মই সুস্মিতা সিংহ, ওয়েলকাম বেক টু মাই চেনেল। আজিৰ এই ভিডিওটোত আমি ডিছকাছ কৰিম যে কেশ সেগমেন্টত কেনেকৈ সুইং ট্রেডিং কৰিব পাৰি, সুইং ট্রেডিংৰ কি কি মেথড আছে, এণ্ড দেন ওৱান অফ মাই ফেভৰেট ষ্ট্ৰেটেজি সেই বিষয়ে ডিছকাছ কৰিম। ৰিস্ক মেনেজমেণ্ট আমি কেনেকৈ কৰিম সুইং ট্রেডিঙত, মেইনটেনেঞ্চ কেনেকৈ কৰিম ট্ৰেডটো, ইচ এণ্ড এভৰি পইণ্ট আজিৰ এই ভিডিঅ'টো ডিছকাছ কৰা হ'ব। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। সুইং ট্ৰেডিং ফৰ বিগেনাৰ, যিসকলে অলৰেডি সুইং ট্ৰেডিং কৰি আছে বা যিসকলে সুইং ট্ৰেডিং কৰিম বুলি ভাবিছে, দুয়োজনৰ কাৰণে আজিৰ এই ভিডিঅ'টো বহুত বেছি ফ্ৰুটফুল হ'ব। কাৰণ আজিৰ এই ভিডিঅ'টোত আমি সুইং ট্ৰেডিঙৰ বহুখিনি পইণ্ট ডিছকাছ কৰিম। তো প্ৰথমতে জানি ল'ম যে সুইং ট্ৰেডিং মানে কি। যিটো ট্ৰেড আমি দুই তিনিদিন হোল্ড কৰোঁ আনটিল আমাৰ যেতিয়ালৈকে টাৰ্গেট ঠিক নহয়, সেইটোক আমি সুইং ট্ৰেডিং বুলি ক'ম। সুইং ট্ৰেডিং আমি বুজি পাই গৈছোঁ যে সুইং ট্ৰেডিং মানে কি, যেতিয়ালৈকে টাৰ্গেট হিট নহয় তেতিয়ালৈকে আমি তাক হোল্ড কৰিম। এতিয়া আহিব যে সুইং ট্ৰেডিঙে কাম কেনেকৈ কৰে। আমিতো ইমান দিনেতো ইণ্টাৰ্ডে ট্ৰেডিং কৰি আছোঁ, সুইং ট্ৰেডিঙত আমি কেনেকৈ কাম কৰিম। তো প্ৰথমতে জানি ল'ম যে আমি সুইং ট্ৰেডিং ক'ত ক'ত কৰিব পাৰোঁ। আমি সুইং ট্ৰেডিং কেচ ছেগমেণ্টত কৰিব পাৰোঁ আৰু আমাৰ আছে এফএনও ছেগমেণ্ট। কেচ ছেগমেণ্ট মানে আপোনালোকে হয়তো বুজি পাইছে যে আমি ইকুইটিত কৰিব পাৰোঁ, যাক আমি ষ্টকছ বুলি কওঁ। ষ্টকছ বুলি ক'লেতো বহুত ষ্টক আছে, প্ৰায় 6000 মান ষ্টক আছে, চবতে আমি কৰিব পাৰিমনে, এইটো এটা ডাঙৰ কুৱেশ্যন। আৰু এফএনও ছেগমেণ্ট বুলি ক'লে আমাৰ কিছুমান ষ্টকছ আছে য'ত আমি ফিউচাৰ এণ্ড অপশ্যন কৰিব পাৰোঁ, মানে আমি এমাহৰ, এসপ্তাহৰ, তিনি মাহৰ আমি তেনেকৈ উঠাব পাৰোঁ। বহুতখিনি তাত পইণ্ট আছে। আজিৰ ভিডিঅ'ত আমি এফএনও ছেগমেণ্টত নাযাওঁ, আজিৰ এই ভিডিঅ'ত আমি কেচ ছেগমেণ্টত কেনেকৈ সুইং ট্ৰেডিং কৰিব পাৰোঁ ইজি টু ৱে প্ৰচেছত ডিছকাছ কৰিম। তো সুইং ট্ৰেডিং বুলি কোৱাৰ লগে লগে আমাৰ আহিব, যিহেতু আমি ষ্টকছত সুইং ট্ৰেডিং কৰিম, তো আমাৰ আহিব প্ৰথমত যে ছিলেকশ্যন, মই কেনেকৈ ছিলেকশ্যন কৰিম। কাৰণ অলমষ্ট 6000 ষ্টকছ আছে, তাৰ ভিতৰত মই কেনেকৈ দুটা এটা ষ্টক ছিলেক্ট কৰি তাত মই সুইং পজিশ্যন লৈ যাম। এণ্ড দেন আহিব আমাৰ দ্বিতীয় কুৱেশ্যন মাইণ্ডত যে হুইচ টাইপ অফ ষ্ট্ৰেটেজি উই ইউজড, আমি কোন ষ্ট্ৰেটেজি আমি ইউজ কৰিম। কাৰণ ষ্ট্ৰেটেজি বুলি কোৱাৰ লগে লগে বিভিন্ন ষ্ট্ৰেটেজি আছে, চব ষ্ট্ৰেটেজিত আমি কাম কৰিম নেকি, সেইটো এটা কুৱেশ্যন আহি যায়। দেন আহিব যে আমাৰ ৰিস্ক ৰিৱাৰ্ড কেনেকুৱা, কিমান থাকিব, যে মই ৰিস্ক মেনেজমেণ্ট কিমান ল'ম, কিমান টকা ইনভেষ্ট কৰিম, তাত মোৰ ৰিস্ক কিমান থাকিব, এণ্ড দেন মোৰ টাৰ্গেট কিমান হ'ব। আৰু এটা আহিব যে মই ট্ৰেডটো কেনেকৈ মেইনটেইন কৰিম, কাৰণ মেইনটেনেঞ্চ ইজ ইম্পৰ্টেণ্ট। ইণ্টাৰ্ডেৰ ক্ষেত্ৰত কি হয়, আমি ৰাতিপুৱা বাই কৰোঁ এণ্ড দেন আমি 12:00-1:00 এক্সিট কৰোঁ যদি আপুনি পজিশ্যনেল টাইপত কৰি আছে, বা যদি আমি স্কাল্পিং কৰি আছোঁ। সুইং ট্ৰেডিঙৰ ক্ষেত্ৰত ট'টেলি ডিফাৰেণ্ট, কাৰণ আমি ট্ৰেডটো হোল্ড কৰিব লাগে যেতিয়ালৈকে আমাৰ টাৰ্গেট হিট নহয়। এদিনো হ'ব পাৰে, দুদিনো হ'ব পাৰে, বহুত দিনো হ'ব পাৰে, এসপ্তাহ 15 দিনো কেতিয়াবা গুচি যাব পাৰে, বা এমাহো গুচি যাব পাৰে, যেতিয়ালৈকে আমাৰ টাৰ্গেট হিট নহয়। তো কেনেকৈ আমি মেইনটেইন কৰিম, এই 4টা কুৱেশ্যন বহুত বেছি ইম্পৰ্টেণ্ট এজ এ সুইং ট্ৰেডাৰ হিচাপে। তো প্ৰথমতে আহিব আমাৰ ছিলেকশ্যন, আমি কেনেকৈ ছিলেকশ্যন কৰিম, ঠিক আছে। তো প্ৰপাৰ ষ্টক ছিলেকশ্যন মেথড যদি আমি বুজিবলৈ যাওঁ, প্ৰথমতে আহিব আণ্ডাৰষ্টেণ্ড দ্য হোল অভাৰ মাৰ্কেট, যে হোল অভাৰ মাৰ্কেটে কি কৰি আছে। হোল অভাৰ মাৰ্কেট যদি বেয়াৰিছ হৈ আছে তেতিয়াহ'লে মই কি কৰিম, কেনেকুৱা ধৰণৰ সুইং ছিলেক্ট কৰিম। আজিৰ এই ভিডিঅ'টোত আমি চেল ছাইডত নাযাওঁ, চেল ছাইডত নাযাওঁ, কিয়নো আমি বাই ছাইডত যাম। সেল ছাইডত বুলি ক'লে আমাৰ এফএনও ছেগমেণ্ট আহিব, কেশত আমি চেল কৰিব নোৱাৰোঁ। আমি কি কৰিম, আমি কেশত বাই কেনেকৈ কৰিব পাৰোঁ। তো হোল অভাৰ মাৰ্কেট বুলি ক'লে আমাৰ প্ৰথমতে আহিব বেংক নিফটি নিফটি। আমি জানিব লাগিব যে বেংক নিফটি নিফটি ক'ত আছে, বেংক নিফটি নিফটি কি কৰিব গৈ আছে, বুলিছ আছে নে বেয়াৰিছ আছে। আপোনালোকে ওৱান ডে টাইম ফ্ৰেমত গৈ চাই ল'ব যে বেংক নিফটি নিফটিয়ে কি কৰি আছে। যদি বুলিছ থাকে তেতিয়াহ'লে আমাৰ কাৰণে সোণে পেষ্ট ওহাগা, কাৰণ বুলিছ থাকিলে আমি প্ৰফিটেবল হোৱাৰ বেছি চান্স আছে। যদি বেয়াৰিছ থাকে অকণমান প্ৰব্লেম হয় চুইঙৰ ক্ষেত্ৰত। যদি আপোনালোকে চাই হেড এণ্ড শ্বোল্ডাৰ পেটাৰ্ণ এটা দেখাই আছে ওৱান ডে টাইম ফ্ৰেমত, নিফটিটো অকণমান বেয়াৰিছনেছ দেখাই আছে, লেভেলটো ব্ৰেক কৰিলে আমি তলত দেখিবলৈ পাম, এইটো এটা হৈ আছে। বাট তথাপিও আমি কেনেকৈ সুইং ছিলেক্ট কৰিম, কেনেকৈ আমি ছিলেকশ্যন কৰিম। আৰু হোল অভাৰ মাৰ্কেট বুলি ক'লে আপোনালোকে ছেক্টৰ চাব পাৰে, ছেক্টৰ আছে আমাৰ আই টি ছেক্টৰ আছে, ফিনছেপ আছে, তাৰপিছত এফ এম জি জি আছে, এনেকৈ আমি চাব পাৰোঁ। ছেক্টৰৰ পৰাও আমি ছিলেক্ট কৰিব পাৰোঁ, কেনেকৈ ছেক্টৰৰ পৰা ছিলেক্ট কৰিব লাগে সেই বিষয়ে মই এটা ভিডিঅ' স্পেচিফিক ভিডিঅ' বনাম। এণ্ড দেন পি ইউ চি বেংক, অটো ছেক্টৰ, এনেকৈ আমি হোল অভাৰ মাৰ্কেটটো বুজি ল'ম, ঠিক আছে। এতিয়া আহিব, যিহেতু আমি বুজি পাই গৈছোঁ মাৰ্কেট অকণমান বেয়াৰিছ আছে, বেয়াৰিছনেছ দেখাইছে, তথাপিও আমি আমাৰ সুইং ট্ৰেডটো আমি কেনেকৈ ছিলেক্ট কৰিম, ছিলেক্ট কৰিব পাৰিম নেকি। পাৰিব, ইমান বেছি আমি পজিশ্যন উঠাব নালাগে, আমি ছিষ্টেমেটিক যদি কৰোঁ তেতিয়াহ'লে আমি কৰিব পাৰিম। এতিয়া আহিব, যিহেতু আমি প্ৰপাৰ ছিলেকশ্যন মেথড গম পাইছোঁ যে হোল অভাৰ মাৰ্কেট আমি এনালাইচিছ কৰিব লাগিব, হোল অভাৰ মাৰ্কেট কি হৈ আছে, কোনটো দিশত আছে, আপ ট্ৰেণ্ড আছে, ছাইডৱেজ আছে নে ডাউন ট্ৰেণ্ড আছে, তিনিটা ট্ৰেণ্ডেই আমাৰ কাৰণে ইম্পৰ্টেণ্ট।
এতিয়া আহিব যিহেতু আমি সুইং ট্রেডিংৰ কথা কৈছোঁ, সুইং ট্রেডিংৰ আমাৰ আহিব ষ্ট্ৰেটেজি। মই কেনেকৈ ছিলেক্ট কৰিম, কোনটো ষ্ট্ৰেটেজিত কাম কৰিম। আপোনালোকে হয়তো কণ্ট্ৰা ইমান দিনে কৰি আছে, আপোনালোকে হয়তো ভি শেপত কৰি আছে, বহুত ষ্ট্ৰেটেজি আছে, বা এছএমচি বুলি কয় আজিকালি স্মাৰ্ট মানি কনচেপ্ট, সেইটোতো আপোনালোকে কাম কৰিছে। বাট আজিৰ ষ্ট্ৰেটেজি যিহেতু মোৰ কাৰণে ফেভৰেট, সেই ষ্ট্ৰেটেজিৰ বিষয়ে ডিছকাছ কৰিম। তো সেই ষ্ট্ৰেটেজি হ'ল ATH, অল টাইম হাই ষ্ট্ৰেটেজি। অল টাইম হাইত আমি কেনেকৈ কাম কৰিম, কেনেকৈ ছিলেক্ট কৰিম, ঠিক আছে? যিহেতু আমি ষ্ট্ৰেটেজি গম পাই গৈছোঁ যে আমি অল টাইম হাইত আমি কাম কৰিব লাগিব, তো আমি কেনেকৈ কাম কৰিম? অল টাইম হাই বুলি ক'লে ওৱান ডে টাইম ফ্ৰেমত অল টাইম হাই, নে উইকলিত অল টাইম হাই, নে মান্থলিত অল টাইম হাই, আমি কেনেকৈ কাম কৰিম? আৰু তাত কি কি ৰুল ৰেগুলেশ্যন থাকিব? কাৰণ ষ্ট্ৰেটেজি বুলি কোৱাৰ লগে লগে এইটোৱে নহয় যে ইয়াত টাচ কৰিলে আমি বাই কৰিম, ইয়াত টাচ কৰিলে আমি চেল কৰিম, এইটো নহয়। আমি ৰুল ৰেগুলেশ্যনখিনি একচুৱেলি জানিব লাগিব। আধা আধুৰা জ্ঞান কিন্তু আমাৰ কাৰণে বহুত বেছি প্ৰব্লেমত আমি পৰিম। তো আমি প্ৰথমতে জানিম যে ৰুলছ কি কি আছে এই ষ্ট্ৰেটেজিত। ৰুলছ আছে যে মান্থলি টাইম ফ্ৰেম ইউজ, আমি টাইম ফ্ৰেম কোনটো ইউজ কৰিম, আমি মান্থলি টাইম ফ্ৰেম ইউজ কৰিম। এণ্ড দেন আহিব যে অলমষ্ট 2-5 ইয়াৰ্ছৰ কিন্তু এটা ব্ৰেকআউট লাগিব। এনেকুৱা নহয় যে ব্ৰেকআউট দি দিছে আমি বাই কৰিছোঁ, নহয়। এণ্ড আহিব যেতিয়া আমি এণ্ট্ৰি কৰিম, এণ্ট্ৰি কৰাৰ পিছত অলমষ্ট 4-5% এটা মুভ দিব লাগিব, এণ্ড দেন আমি এণ্ট্ৰি কৰিম। মানে ফিক্স হৈ গৈছে, এতিয়া মুভ দিব আৰু, ব্ৰেকআউট হৈ গৈছে, ভালকৈ ব্ৰেকআউট হৈছে। মান্থলি টাইম ফ্ৰেম ইউজ 2-5 ইয়াৰ্ছৰ ব্ৰেকআউট, এণ্ড দেন 4-5% এটা মুভ। এতিয়া আহিব যে আমি কেনেকৈ ছিলেক্ট আউট কৰিম। মই আপোনালোকক যদি দেখাওঁ, খুব ধুনীয়া এটা মুভ দিছে অটো চেক্টৰত যদি আমি চাওঁ, অশোক লেলেণ্ড যদি চাওঁ, আপোনালোকে হয়তো কাম কৰিছে। আমি ডে টাইম ফ্ৰেমত নাযাওঁ, আমি কিহত যাম, মান্থলি টাইম ফ্ৰেমত যাম। যদি মই আপোনালোকক দেখাওঁ, আপোনালোকে আৰ এছ আই ইউজ কৰিব পাৰে, ভলিউম ইউজ কৰিব পাৰে, খুব ধুনীয়া এই দুইটা যদি আমি চাওঁ। এতিয়া আহিব যিহেতু আমি মান্থলি টাইম ফ্ৰেমত গৈছোঁ, মান্থলি টাইম ফ্ৰেমত আমাৰ কেতিয়া ব্ৰেকআউট দিছে, এইটো ব্ৰেকআউট দিছে জুন মাহত, ব্ৰেকআউট দিছে। ব্ৰেকআউট দিয়াৰ পিছত চাওক আপোনালোকে, খুব ধুনীয়া এটা মুভমেণ্ট। আমাৰ এই তিনিটা ৰুলছ ফ'ল' কৰিছেনে? আমি যদি ইয়াৰ পৰা চাওঁ, ইয়াত কেতিয়া যাবলৈ ট্ৰাই কৰিছে, 18th এতিয়া 23, অলমষ্ট 5 ইয়াৰ্ছ পিছত মুভ দিছে। এণ্ড দেন যদি আমি চাওঁ ইয়াৰ পৰা কিমানখিনিলৈকে মুভ দিছে, আমাৰ একচুৱেলি এণ্ট্ৰি ক'ত হ'লে, এণ্ট্ৰি আমাৰ গুচি গৈছে, কিন্তু এণ্ট্ৰি যদি চাওঁ অলমষ্ট, অ'কে, আমাৰ এণ্ট্ৰি ইয়াত আছিলে, আমি কিন্তু এণ্ট্ৰি কৰিব পৰা নাই, ঠিক আছে? আমাৰ এণ্ট্ৰি গুচি গৈছে, আমি নেক্সট যিখিনি আমি ট্ৰেড পাম তাত আমি এণ্ট্ৰি কৰিম। তো অশোক লেলেণ্ডত এইটো আছিলে পইণ্ট। আৰু যদি আমি ষ্টক চাওঁ, আমি অটো চেক্টৰতে পাই যাম বহুত তেনেকুৱা ষ্টকছ আছে। ইয়াত যদি আমি চাওঁ, ইয়াতো খুব ধুনীয়া এটা মুভ দিছে, দেন তাৰ পৰা আকৌ ব্ৰেক কৰিছে, 38.96ৰ পৰা ব্ৰেক কৰিছে। আৰু যদি ইয়াত চাওঁ, আমি এক্সকৰ্টত যদি চাওঁ, ইয়াতো আমাৰ মুভমেণ্ট দিছে, গোটেইখিনি অল টাইম হাইতে আছে। অল টাইম হাইৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট। এতিয়া আহিব যিহেতু আমি গম পাই গৈছোঁ যে কেনেকৈ কাম কৰিব লাগিব, মান্থলি টাইম ফ্ৰেম আমি ইউজ কৰিম, অলমষ্ট 2-5 ইয়াৰ্ছৰ ব্ৰেকআউট থাকিব, এণ্ড দেন 4-5 মাৰ্চৰ মুভ আহিব। এতিয়া আহিব যে আমি কেনেকৈ ছিলেক্ট কৰিম। মান্থলি টাইম ফ্ৰেমত যদি চাওঁ, বহুতখিনি ষ্টকছ কিন্তু ট্ৰাই কৰি আছে ব্ৰেকআউট দিবলৈ। আপোনালোকে চাব, আপোনালোকে সেইমতে কাম কৰিব পাৰিব, ভাল এটা ৰিস্ক মেনেজমেণ্টত কাম কৰিব। বহুতখিনি ষ্টক ইয়াত যদি আমি চাওঁ, টেক্স ড্ৰিল এটা আছে, দেন ড্ৰিল আছে, দেন HACL আছে, খুব ধুনীয়া, এইখিনি ব্ৰেকআউট দিবলৈ ট্ৰাই কৰি আছে। এণ্ড দেন আছে এক্সাইড, এইটো অটো চেক্টৰ ষ্টক হয়, এইটোৱে ট্ৰাই কৰি আছে ব্ৰেকআউট দিবলৈ। অলমষ্ট কি, এইটোৰ 18th ট্ৰাই কৰিছিলে, বাট এতিয়া ট্ৰাই কৰি আছে ব্ৰেকআউট দিবলৈ। বহুতখিনি ষ্টকছ আছে, আপোনালোকে যেতিয়া এনালাইচিছ কৰিব তেতিয়া আপোনালোকে চাব। জিন্দাল ষ্টীল এইটো এটা আছে, এণ্ড দেন আছে কেপিয়াৰ মিল, বহুতখিনি ষ্টক যদি আপোনালোকে এনালাইচিছ কৰে তেতিয়াহ'লে পাই যাব। খালি ৰুলছখিনি আমি ফ'ল' কৰিব লাগিব, এইখিনি আমি পাই যাম। এতিয়া আহিব যিহেতু আমি ষ্ট্ৰেটেজি গম পাই গৈছোঁ যে আমি ATHত কাম কৰিব লাগে, আৰু এইখিনিখিনি ৰুলছ আমি ফ'ল' কৰিব লাগে। আমি বেকটেষ্টিং কৰিম, বেকটেষ্টিং কৰি আমি কামখিনি কৰা ষ্টাৰ্ট কৰিম। এতিয়া আহিব যিহেতু আমি ষ্ট্ৰেটেজি পাই গৈছোঁ, আমাৰ ৰিস্ক মেনেজমেণ্ট কি হ'ব? মষ্ট ইম্পৰ্টেণ্ট পইণ্ট, আমাৰ ৰিস্ক মেনেজমেণ্ট। ৰিস্ক মেনেজমেণ্ট আমি কেনেকৈ ৰিস্ক মেনেজমেণ্ট কৰিম, ক'ত আমি এণ্ট্ৰি কৰিম, এণ্ড দেন আমাৰ ষ্টপ লছ কিমান হ'ব, মই কিমান টকা ডিপ্লয় কৰিম। তো প্ৰথমতে চাই লওঁ, যদি মোৰ হাতত 1,00,000 টকা আছে তেতিয়াহ'লে মই 50% কেপিটেল ডিপ্লয় কৰিম। চুইং ট্ৰেডিঙত লাগিব, ইণ্ট্ৰা ট্ৰেডিং নহয়, কাৰণ চুইং ট্ৰেডিঙত আপোনাৰ টকাৰ প্ৰয়োজন হ'ব, যিহেতু আপুনি কেছ ছেগমেণ্টত কাম কৰিব। 50% আমি কি কৰিম, কেপিটেল ডিপ্লয় কৰিম, যিমান আছে আপোনাৰ তাৰ পৰা 50% কৰিব। এণ্ড দেন যেতিয়া ষ্টকটো মুভ কৰা ষ্টাৰ্ট কৰিব, দেন আপুনি কি কৰিব পাৰে, এড কৰিব পাৰে। আমাৰ ষ্টপ লছ কিমান থাকিব, ষ্টপ লছ থাকিব 2-3% তলত, ব্ৰেকআউটৰ তলত। এণ্ড টাৰ্গেট আমি 10-30% আমি টাৰ্গেট লগাব পাৰোঁ। এণ্ড দেন আমি ASL ট্ৰেড কৰিব পাৰোঁ। কেনেকৈ কৰিম মই দেখাই আছোঁ আপোনালোকক। যদি আমি অশোক লেলেণ্ডৰ ট্ৰেড ল'লোঁ হয় তেতিয়াহ'লে আমাৰ ট্ৰেড কেনেকুৱা হ'লে হয়, উদাহৰণস্বৰূপে যদি মই দেখাওঁ, এইটো মান্থলি ব্ৰেকআউট কৰিছে, মান্থলি ব্ৰেকআউট কৰাৰ পিছত আমাৰ এণ্ট্ৰি ক'ত হ'ব, এণ্ড দেন মোৰ ষ্টপ লছ কিমান হ'ব, এইটো এইখিনি দেখাই আছোঁ। যদি আমি চাওঁ, এইটো হ'ল আমাৰ এণ্ট্ৰি, একজেক্টলি এণ্ট্ৰি যদি আমি চাওঁ, এইখিনি মানত হ'ব আমাৰ এণ্ট্ৰি,
দেন আহিব যিহেতু আমি ওয়ান ডে টাইম ফ্ৰেমতো চাব লাগিব, ওয়ান ডে টাইম ফ্ৰেমত কি কৰি আছে, এইখিনিত ৰিট্ৰেচ কৰি আছে, এইখিনি মানত আমাৰ এণ্ট্ৰি হ'ব। ষ্টপ লছ ক'ত হ'ব? ষ্টপ লছ ইজ মষ্ট ইম্পৰ্টেণ্ট। এনেকুৱা নহয় যে আমি ট্ৰেডটো লৈ গৈছোঁ বহুতখিনি পোৱাৰ আছে চান্স আছে, কাৰণ ওপৰত কোনো ধৰণৰ ৰেজিষ্টেঞ্চ নাই। আমি নিজে ফিক্স কৰিব লাগিব যে ক'ত মই এক্সিট কৰিম, ৰেজিষ্টেঞ্চ নাই। মোৰ ষ্টপ লছ কিমান হ'ব প্ৰথমতে চাব লাগিব, যে মোৰ ষ্টপ লছ কিমান পইণ্টৰ মই ষ্টপ লছ দিম, যিহেতু ইয়াৰ পৰা কি কৰিছে, ইয়াত ব্ৰেকআউট কৰিছে। যদি মই ষ্টপ লছ চাওঁ 2-3% যদি চাওঁ, এইখিনি মানত ষ্টপ লছ মোৰ যদি এণ্ট্ৰি হৈছে কিমান, 160 যদি মোৰ এণ্ট্ৰি হৈছে কিমান মোৰ ষ্টপ লছ হ'ব, 148 মোৰ ষ্টপ লছ হ'ব। 160 মই এণ্ট্ৰি কৰিছোঁ, অলমষ্ট 12 পইণ্টৰ মোৰ ষ্টপ লছ এটা দেখাই আছে। তো সেই হিচাপত মই কিমান কোৱান্টিটি ল'ম, মোৰ কিমান কোৱান্টিটি হ'ব, কাৰণ কোৱান্টিটিৰ ওপৰত আপোনাৰ ৰিস্কটো ডিপেণ্ড কৰিব। যদি আপোনাৰ কোৱান্টিটি বেছি হয় তেতিয়া আপোনাৰ ৰিস্কো বেছি হ'ব, কাৰণ মাৰ্কেট মাৰ্কেট উভতি আহিব পাৰে। তো এইখিনি বস্তু আমি প্ৰথমতে ফিগাৰ আউট কৰি ল'ম। টাৰ্গেটৰ ক্ষেত্ৰত যদি চাওঁ, আমি অলৰেডি 160 আমি এণ্ট্ৰি কৰিছোঁ, আমি টাৰ্গেট কেনেকৈ ছিলেক্ট কৰিম? ইয়াৰ পৰা যদি মই চাওঁ, প্ৰথমত আহিব আমাৰ 10% টাৰ্গেট। 10% টাৰ্গেট অলৰেডি মোক দি দিছে, 10% মোৰ টাৰ্গেট হিট হৈ গৈছে মাৰ্কেটত। এন আহিব যিহেতু এগেইন আমি টাৰ্গেট ছেট কৰিম 20%, ইয়াৰ পৰা যদি আমি টাচ কৰোঁ 10% ইয়াৰ পৰা, অ'কে 10% টাৰ্গেট দিবলৈ বাকী আছে। এনেকৈ আমি কি কৰিম, টাৰ্গেটখিনি ছিলেক্ট কৰিম। এনেকৈ আপোনালোকে কৰিব পাৰে টাৰ্গেটখিনি ছিলেক্ট, এইটো হ'ল আমাৰ ছেকেণ্ড টাৰ্গেট। এণ্ড দেন আমি ইয়াৰ পৰা কি কৰিম, এগেইন আমি কি কৰিম, তাৰ পৰা আকৌ 10%, এনেকৈ কৰি আমি কি কৰিব পাৰোঁ, 30%ৰ আমি টাৰ্গেট ছিলেক্ট কৰিব পাৰোঁ। তাৰ লগতে আটাইতকৈ ইম্পৰ্টেণ্ট কৰা কথা যে আমি কি কৰিব লাগে, আমি ষ্টপ লছ ট্ৰেইল কৰিব লাগে। কাৰণ যেতিয়া আপোনাৰ টাৰ্গেট পাই যাব, প্ৰথম টাৰ্গেটটো পাই গ'ল, তেতিয়া আপুনি ষ্টপ লছ ট্ৰেইল কৰি যাওক। প্ৰথম টাৰ্গেটটো পালে নহয়, তেতিয়া আপুনি কষ্ট কষ্ট লৈ আহক, দেন দ্বিতীয় টাৰ্গেটটো পালে প্ৰথম টাৰ্গেটত লৈ আহক। আপুনি কিন্তু লছত নাথাকিব, আপুনি প্ৰফিটতে থাকিব। এণ্ড য'ত যদি পাই গৈছে, আপুনি 30%ও পাই গৈছে, তাৰ পৰাও যদি আপোনাৰ মুভ দি আছে, তেতিয়া আপুনি কি কৰিব পাৰে, ষ্টপ লছ ট্ৰেইল কৰিব পাৰে। ওৱান ডে টাইম ফ্ৰেমত আপুনি চাব পাৰে যে মাৰ্কেটৰ মুভমেণ্ট কেনেকুৱা আছে, মই ট্ৰেডটো হোল্ড কৰিব লাগে নেকি। গোটেইখিনি আমাক কি কৰে, ইনফৰ্মেশ্যন দি দিয়ে আমাৰ ট্ৰেডটোৱে, যে মই ওপৰলৈ যাম নে মই তললৈ যাম। ঠিক আছে, এনেকৈ যদি আপোনালোকে বেক টেষ্টিং কৰে, গোটেইখিনি ওলাই পৰিব। মই জাষ্ট অশোক লেনলক দেখাইছোঁ, অশোক লেনত আমি কেনেকৈ কাম কৰিব পাৰিলোঁ হয়, এনালাইচিছ কৰোঁ, আমি তাৰ পৰা বহুতখিনি ষ্টক ফিগাৰ আউট কৰিব পাৰিম। তো এতিয়া আমি ৰিস্ক মেনেজমেণ্ট গম পাই গৈছোঁ, ৰিস্ক মেনেজমেণ্ট আমি বুজি পাই গৈছোঁ যে ৰিস্ক মেনেজমেণ্ট আমি কেনেকৈ কৰিব লাগে। এতিয়া আহিব যে ট্ৰেডটো মই কেনেকৈ মেইনটেইন কৰিম। মেইনটেইন ইজ মষ্ট ইম্পৰ্টেণ্ট, কাৰণ আপুনি গাড়ী কিনি লৈছে, গাড়ীখিনি আপুনি কণ্টিনিউৱাছলি চলাই আছে, বাট আপুনি কোনো ছাৰ্ভিচ চেণ্টাৰত যোৱা নাই, ছাৰ্ভিচিং দিয়া নাই, তেতিয়াহ'লে কি হ'ব, গাড়ীটো প্ৰব্লেম দিয়া ষ্টাৰ্ট কৰিব। ছেইম আপোনাৰ ট্ৰেডটো আপুনি কি কৰিব লাগিব, মেইনটেইন কৰিব লাগিব, আপুনি চাব লাগিব। ডেইলি আমি কি কৰিব লাগে, ডেইলি চেক আউট কৰিব লাগে, হাই লো ক'ত লগাইছে। যদি মই ট্ৰেড কৰি আছোঁ, যদি মই অশোক লেনত ট্ৰেড কৰি আছোঁ, তেতিয়াহ'লে মই ডেইলিৰ কেণ্ডেলখিনি চাম, যে মোৰ হাই কিমান আছে, আজিৰ হাই কিমান আছে, দেন ল' কিমান আছে, এই গোটেইখিনি আমি কি কৰিম, লিখিম, কপিত লিখিম। এইটো আপোনাৰ ডিচিপ্লিনত আহিব। এণ্ড দেন আহিব হাই লৈ লিখিম, তাৰপিছত আহিব যদি ট্ৰেডটো মোৰ ফেভাৰত গৈ আছে, তেতিয়া কি কৰিম, মই প্ৰুভিং এণ্ড পিৰামিডিং কৰিম। পিৰামিডিং মানে কি, মই ট্ৰেডটো আৰু এড কৰিম। যদি মই ইয়াত 100 কোৱাণ্টিটি লৈছোঁ, দেন মই কি কৰিম, আৰু 100 কোৱাণ্টিটি এড কৰিম, দেন আকৌ 100 কোৱাণ্টিটি এড কৰিম। মই 100 কোৱাণ্টিটিও কৈছোঁ, আপোনালোকে 1000ও ল'ব পাৰে, আপোনাৰ কেপাচিটি অনুযায়ী কিন্তু ট্ৰেডটো হ'ব। এনেকুৱা নহয় যে কৈছোঁ উঠাই লৈছোঁ, তেনেকুৱা নহয়। ষ্টপ লছ সদায় ৰেডি ৰাখিব, যে 12 পইণ্টৰ ষ্টপ লছ দিবলৈ মই ৰেডি নে, 5 পইণ্টৰ ষ্টপ লছ দিবলৈ মই ৰেডি নে, সেইখিনি নিজক সুধিব, দেন ট্ৰেডটো ল'ব। ঠিক আছে, আহিব যে আমি এইখিনি পইণ্ট কি কৰিব লাগিব, লিখিব লাগিব। এণ্ড দেন ট্ৰেডটো কেনেকৈ মুভ কৰিছে, মাৰ্কেটৰ কি কণ্ডিশ্যন আছিলে, বেংক নিফটি নিফটি কেনেকৈ মুভ কৰি আছে, তাৰ ওপৰতো ডিপেণ্ড কৰিব পাৰে। অট' ছেক্টৰ ভালকৈ মুভ দি আছে নে, যে তাৰ ফলত অশোক লেনে মুভ দিছে, ইচ এণ্ড এভৰি পইণ্ট আপুনি চাব, যে মাৰ্কেটৰ পইণ্টখিনি আৰু গোটেইখিনি ৰাইট ডাউন কৰিবলৈ ট্ৰাই কৰিব। ঠিক আছে, তো এইখিনি আহিব আমাৰ মেইনটেনেঞ্চত। মেইনটেনেঞ্চ আই হোপ আপোনালোকে বুজি পাইছে। এইখিনি মেইনটেনেঞ্চ কৰাৰ পিছত চাব আপোনাৰ ট্ৰেডটো খুব ধুনীয়াকৈ চলিছে, আপোনাৰ ভৱমতে আপুনি এটা প্ৰফিট পাই আছে। কাৰণ ট্ৰেড আপুনি লোৱা মানে যে প্ৰফিট হ'ব সেইটো নহয়, কাৰণ মাৰ্কেট কেতিয়া কি হ'ব, আপুনি বাই কৰাৰ পিছতো কনচলিডেশ্যন হোৱা ষ্টাৰ্ট কৰিব। এনেদৰে আমাৰ আহিব যে মই কি ট্ৰেড এটা ল'লোঁ, ইয়াতো কনচলিডেশ্যন কৰি আছে, মোৰ প্ৰফিট হ'ব নে নাই, এটা কনফিউজন আহি যায়। নাই, আপুনি আপোনাৰ যিটো ৰুলছ আছে সেইটো ষ্টিক হৈ থাকক। যদি আপুনি আপোনাৰ ৰুলছত ষ্টিক হৈ থাকে, দেন আপুনি 100% প্ৰফিট পাবই। এইটোৱে হ'ল ষ্টক মাৰ্কেটৰ চিক্ৰেট। আই হোপ আজিৰ এই ভিডিঅ'টো ভেলুয়েবল আছিলে, আপোনালোক কিবা নহয় কিবা শিকিব পাৰিছে, চুইং ট্ৰেডিং কেনেকৈ কৰিব লাগে, দেন ষ্ট্ৰেটেজি, ৰুলছ, মেইনটেনেঞ্চ, ৰিস্ক ৰিৱৰ্ড, ইচ এণ্ড এভৰি পইণ্ট। ধন্যবাদ।